গৰু মাংস কিয় আছে দিহি কি ধৰণৰ বয়ে দিম ভাল আছে দিহি কি ধৰণে বয়স দি আপুনি অলপ বয়স দিয়ন ফাৰ্ষ্ট আপুনি চকুআৰালি যি কথা কৈছে ইয়াৰ বাবে মই বহুত দুখিত কেতিয়াবা চকুআলীয়া ৰাজনৈতিক বিষয় লৈ কেনে কিছুমান বস্তু কৰি থাকে ইয়াৰ বাবে আমি ইয়াক কৈছোঁ যে সতৰ্ক হৈ থাকিব লাগে ন তেনেকৈ কথাটো নহয় ন তোমালোকে কিছুমান কথা এইটো পাৰ্চনেলি ভাৱে লোৱা বা যিকোনো লোৱা না তেনেকে ছিষ্টেমত আমি কৰিব নালাগে আৰে বাবা চকুৰালি তই কালিৰ ভিতৰতে তই কিছুমান বস্তু চেঞ্জ কৰিব লাগিব তেনেকৈ কৰিলেতো আমাৰ অলপ কষ্ট হয় ন যে ৰাজনৈতিক লেভেলত আমি অলপ চেষ্টা কৰিব লাগিব আৰু আজি মোৰ ওচৰত ইমান ধুনীয়া ব্যক্তি তিনিটা আহিছে আৰু নুৰ ডাঙৰীয়া আহিছে ছোৱালীবিলাকে যে আপুনি লেডিজ ভাগ দি আছে ল'ৰাবিলাকে কি কৰিলে ল'ৰাবিলাকৰ বাবেও আমি চিন্তা কৰি আছো ইয়াৰ বাবে আমি অলৰেডি কিছুমান আঁচনি অলৰেডি বনাই আছো আৰু ল'ৰাসকলৰ কাৰণেও আমি চিন্তা কৰিছো যে কেনেধৰণে আমি প্ৰজেক্টটো ল'ব পাৰোঁ ন ল'ৰাসকলৰ কাৰণে বুলেটৰ যোগান ধৰিম আৰু ছোৱালীসকলকতো আমি দিয়ে আছো ন যে স্কুটিয়ে হওক বা যিয়ে হওক আমিতো দিয়ে আছোঁ মেধাবী ছাত্ৰী সকলৰ কাৰণে মই অকল কৈছো যে ৰাজহুৱা স্থানত খাব নোৱাৰিব বাকী ব্য়ক্তিগত ভাৱে কোনোবাই যদি খাই খাই থাকক মইতো তাতে মানা কৰা নাই ন এইটো এইটো কোনো ইচ্ছু আহিব নোৱাৰে মই ৰাজহুৱা স্থানত যেনে ধৰক ৰেষ্টুৰেণ্ট হওঁক বা বিয়াৰ কামতে হওঁক তাতে খাব নোৱাৰিব কিন্তু মেইন কথাটো হ'ল আমি ইহঁতক পাৰ্চনেলি খাব দিছো এইটো কোনো ডাঙৰ কথা আপুনি কি গৰু মাংস গৰু মাংসলৈকে আপুনি ৰাজনীতি কৰিছে নেকি ছাৰ নাই নাই তেনেকে ৰাজনীতি কৰা নাই তুমি যদি ভাবিছা এইটো তুমি ভুল ভাবিছা এইটো তুমি উলিয়াই দিয়া দে বাবা এইটো

অঁ মোৰ এতিয়াতো মিটিং আছে মইতো মিটিঙত যাবই লাগিব ন মইতো ৰাইজৰ বাবে চৌব্বিছ ঘণ্টা থাকিবই লাগিব